নমস্কাৰ আজি 1 মাৰ্চ আৰু এই মুহূৰ্তত পৰিছে আমাৰ হাতত কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো কিয় বাৰে বাৰে ন্যায়ালয়ে মুখ্যমন্ত্ৰীলৈ জাননী জাৰি কৰে কাৰণ দৰ্শালে গৌৰৱ গগৈয়ে বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে কংগ্ৰেছৰ সময় পৰিৱৰ্তনৰ যাত্ৰাৰ গতি দ্ৰুততৰ হৈছে অসমৰ মানুহৰ মাজত এখন নতুন বৰ অসম গঢ়াৰ প্ৰতিশ্ৰুতিৰে ভোটাৰৰ মন জয় কৰিবলৈ শুকুৰবাৰে তিতাবৰত উপস্থিত হোৱা এই যাত্ৰাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি গৌৰৱ গগৈয়ে তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ গৃহ সমষ্টি তিতাবৰত কংগ্ৰেছৰ এই যাত্ৰাত প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি গগৈয়ে কয় সময় পৰিৱৰ্তনৰ যাত্ৰাৰ যোগেদি আমি অসমৰ মানুহৰ মাজলৈ এখন নতুন বৰ অসমৰ কল্পনা লৈ গৈছো এই নতুন বৰ অসমত আমি মানৱতাবাদৰ ইতিহাস সৃষ্টি কৰিবলৈ বিচাৰিছো আজিৰ তাৰিখত ঘৃণামূলক ভাষণ দিয়াৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ে মুখ্যমন্ত্ৰীক জাননী দিছে আজি প্ৰদেশৰ মুৰব্বীগৰাকীয়ে সকলোকে আইন শিকাব লাগে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ জয়ৰ পিছত পৰাজয়ৰ ভয় নৰিয়া গাৰে যুঁজি লাচিত হ'বলৈ টঙালি বান্ধিছে গৌৰৱ গগৈয়ে ৰাজ্যত বাজিছে 2026 অসম বিধানসভাৰ নিৰ্বাচনৰ ৰণভেৰী এনে সময়তে শাসক বিৰোধী উভয় নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ নিজা নিজা কৌশল ৰচনা কৰিছে ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছৰ এই ক্ষেত্ৰত পিছ পৰি থকা নাই অসম প্ৰদেশ কংগ্ৰেছে শেহতীয়াকৈ গৌৰৱ গগৈক দলৰ সভাপতি হিচাপে লাভ কৰিছে গৌৰৱ গগৈয়ে অসম কংগ্ৰেছৰ সভাপতি পদত অধিষ্ঠিত হোৱাৰ পিছতে দলটোলৈ নতুন উৎসাহৰ প্ৰৱাহ ঘটা পৰিলক্ষিত হৈছিল বিশেষকৈ নৱপ্ৰজন্মৰ বহুতে গৌৰৱ গগৈৰ বাবে কংগ্ৰেছৰ প্ৰতি নতুনকৈ আকৃষ্ট হোৱা পৰিলক্ষিত হৈছে ইয়াৰ প্ৰমাণ গৌৰৱ গগৈৰ বিভিন্ন সভা সমিতি আদি দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ 1 মাৰ্চৰ পৰা সলনি হ'ব 5টা ডাঙৰ নিয়ম মাহৰ প্ৰথম দিনটোৰ পৰাই সলনি হ'ব আপোনাৰ বাজেট প্ৰত্যেকবাৰৰ দৰে 2026 চনৰ 1 মাৰ্চৰ পৰা বহু নিয়ম সলনি হ'ব পাৰে সাধাৰণ লোকৰ দৈনন্দিন কাম-কাজ আৰু পকেটত প্ৰত্যক্ষভাৱে প্ৰভাৱ পেলোৱা নীতি আৰু প্ৰশাসনিক পৰিৱৰ্তনৰ বাবে মাহটোৰ প্ৰথম তাৰিখে প্ৰায় উল্লেখযোগ্য বুলি গণ্য কৰা হয় কোনবোৰ নিয়মৰ উল্লেখযোগ্য পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছে সেই বিষয়ে জানো আহক সিম বাইন্ডিং নিয়ম প্ৰযোজ্য মোবাইল ব্যৱহাৰকাৰীৰ বাবে এক নতুন নিয়ম কাৰ্যকৰী কৰা হ'ব য'ত হোৱাটছএপ আৰু অন্যান্য মেছেজিং এপসমূহ চলোৱা ফোনটোৰ সক্ৰিয় সিম কাৰ্ডৰ সৈতে সংযোগ কৰিব লাগিব অৰ্থাৎ এপ ব্যৱহাৰ কৰা ডিভাইচটোৰ সংশ্লিষ্ট সিম কাৰ্ড থাকিব লাগিব দ্বিতীয়তে ৰেলৱেৰ পুৰণি এপ বন্ধ ৰেলৱে 1 মাৰ্চৰ পৰা বন্ধ কৰি দিব পুৰণি UTS এপ যাত্ৰীসকলে আৰু ইয়াক ব্যৱহাৰ কৰিব নোৱাৰিব অসংৰক্ষিত আৰু প্লেটফৰ্ম টিকট বুকিং কৰিবলৈ যাত্ৰীসকলে এতিয়া ব্যৱহাৰ কৰিব লাগিব নতুন ৰেল ওৱান এপ আৰু ইয়াৰ পিছত প্ৰতি মাহৰ প্ৰথম দিনাই মুকলি কৰা হয় নতুন LPG চিলিণ্ডাৰৰ দাম ফাকুৱা ওচৰ চাপি অহাৰ লগে লগে এবাৰ কিছু মূল্যৰ সকাহ পোৱাৰ আশা কৰিছে ৰাইজে যদিও চৰকাৰী ঘোষণাৰ পিছতহে চূড়ান্ত সিদ্ধান্ত স্পষ্ট হ'ব ন্যূনতম বেলেন্স নিয়মত সকাহ বেংকিং ক্ষেত্ৰতো সম্ভাৱ্য লাভজনক পৰিৱৰ্তন আহিব পাৰে কিছুমান ৰাজহুৱা খণ্ডৰ বেংকে ন্যূনতম বেলেন্সৰ ক্ষেত্ৰত সলনি কৰিব পাৰে UPI পেমেন্ট সিকিউৰিটি বৃদ্ধি পাব ডিজিটেল পেমেন্টক অধিক সুৰক্ষিত কৰিবলৈ 1 মাৰ্চৰ পৰা কেৱল UPI পিন বৃহৎ অনলাইন লেনদেনৰ বাবে আৰু যথেষ্ট নহ'ব বেংকসমূহে উচ্চ মূল্যৰ লেনদেনৰ বাবে অতিৰিক্ত সুৰক্ষা ব্যৱস্থা যেনে বায়োমেট্ৰিক বা মাল্টিফেক্টৰ অথেণ্টিকেশ্যন বাধ্যতামূলক কৰিব পাৰে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা বিগ ৱাৰ আপডেট খেমেনিৰ হত্যাৰ প্ৰতিশোধ ল'ব ইৰাণে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানহুক হত্যাৰ ভাবুকি ইৰাণৰ এই মুহূৰ্তত সবাতোকৈ ডাঙৰ খবৰ খেমেনি হত্যাৰ ভয়ংকৰ প্ৰতিশোধ লোৱা হ'ব ইজৰাইলৰ ওপৰত ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানহুক হত্যাৰ ভাবুকি ইৰাণৰ যুদ্ধৰ দামমা বাজি উঠিছে মধ্যপ্ৰাচ্যত আয়াতুল্লাহ আলী খামেনিক কৰা বৰ্বৰ হত্যা দিয়া হ'ব প্ৰত্যুত্তৰ ইতিহাসৰ সৰ্ববৃহৎ আক্ৰমণৰ বাবে সাজু বুলি ঘোষণা ইৰাণৰ নেতানহুক হত্যাৰ শপত লোৱা বুলি দাবী ইৰাণৰ আমেৰিকা ইজৰাইলৰ যৌথ আক্ৰমণৰ লোৱা হ'ব প্ৰতিশোধ লোৱাৰ হুংকাৰ ইৰাণৰ ইজৰাইল আমেৰিকাক প্ৰত্যক্ষ ভাবুকি ইৰাণৰ IRGCৰ খেমেনিৰ মৃত্যুৰ লগে লগে মধ্যপ্ৰাচ্যত আৰম্ভ হৈছে যুদ্ধ
ভয়ংকৰ যুদ্ধ আৰম্ভ হৈছে এতিয়া মধ্যপ্ৰাচ্যত ইজৰাইল আক্ৰমণৰ বাবে IRGCৰ নতুন কামাণ্ডো চিফ নিয়োগ খেমেনিৰ মৃত্যুৰ পিছতে নতুন সৰ্বোচ্চ নেতা নিয়োগৰ চিন্তা চৰ্চা ইৰাণত খেমেনিক শ্বহীদ ঘোষণা ইৰাণী সামৰিক শক্তি IRGCৰ খেমেনি হত্যাৰ ভয়ংকৰ প্ৰতিশোধ লোৱা হ'ব ইজৰাইলৰ ওপৰত ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানয়াহুৰ হত্যাৰ ভাবুকি এইবাৰ ইৰাণৰ এতিয়া একবাৰ আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ দৰ্শকসকলে এই মুহূৰ্তত পুনৰবাৰ আহি পৰিছে এটা বিগ ৱাৰ আপডেট শ মিছাইলেৰে ইজৰাইলত আক্ৰমণ কৰিলে ইৰাণে 8জনৰ মৃত্যুৰ খবৰ আহি পৰিছে এই মুহূৰ্তত সবাতোকৈ ডাঙৰ খবৰ এটা বিগ ৱাৰ আপডেট হাৰ মনা নাই ইৰাণে পুনৰ শ মিছাইলেৰে আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত ইজৰাইলক টচনচ কৰি একেলগে পেলালে শ মিছাইল আৰু এই আক্ৰমণত 8জন ইজৰাইলীৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে ইৰাণৰ ড্ৰোন আক্ৰমণত তেল আবিবত 28জনৰ মৃত্যু ইজৰাইলৰ গুৰুত্বপূৰ্ণ চহৰত 24 ঘণ্টাই বাজিছে এতিয়া চাইৰেন ঘণ্টা ধৰি বাংকাৰত আবদ্ধ হাজাৰ ইজৰাইলী লগতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী নেতানয়াহু বাংকাৰত সোমাই পৰিছে ইৰাণৰ সেনাই আৰম্ভ কৰিছে খেমেনিৰ প্ৰতিশোধ ইজৰাইলৰ ৰাজধানী তেল আবিবত হাহাকাৰ পৰিস্থিতি এতিয়া ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানয়াহুক হত্যাৰ ভাবুকি ইৰাণৰ প্ৰধানমন্ত্ৰী এতিয়া বাংকাৰত আশ্ৰয় লৈছে আয়াতুল্লাহ খামেনিক কৰা বৰ্বৰ হত্যাৰ দিয়া হ'ব প্ৰত্যুত্তৰ ইতিহাসৰ সৰ্ববৃহৎ আক্ৰমণৰ বাবে সাজু বুলি ঘোষণা ইৰাণৰ মধ্যপ্ৰাচ্যত এতিয়া বাজি উঠিছে যুদ্ধৰ চাইৰেন নেতানয়াহুক হত্যাৰ শপত লোৱা বুলি দাবী ইৰাণৰ আমেৰিকা ইজৰাইলৰ যৌথ আক্ৰমণৰ লোৱা হ'ব প্ৰতিশোধ এতিয়া একবাৰ আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ দৰ্শকসকলে এই মুহূৰ্তত আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ মহাবিপদত এতিয়া আমেৰিকা আৰু ইজৰাইল চীনে দিব প্ৰত্যুত্তৰ মধ্যপ্ৰাচ্যত যুদ্ধ কৰি মহাবিপদত এতিয়া আমেৰিকা আৰু ইজৰাইল আমেৰিকাক প্ৰত্যক্ষ ভাবুকি এইবাৰ চীনৰ তাৎক্ষণিকভাৱে বন্ধ কৰক যুদ্ধ অন্যথা পৰিস্থিতি ভয়ংকৰ হ'ব ইৰাণৰ সমৰ্থনত চীনৰ কঠোৰ সকিয়নি ইৰাণৰ সমৰ্থনত আমেৰিকাক কঠোৰ সকিয়নি চীনৰ কোনেও দখল কৰিব নোৱাৰিব মধ্যপ্ৰাচ্য পোনপটীয়াকৈ এণ্টি মাৰিছে এইবাৰ চীনে শক্তি দেখুওৱা বন্ধ কৰক আমেৰিকাই এক প্ৰকাৰে আমেৰিকাক সকিয়নি চীনৰ ইৰাণ আক্ৰমণৰ মাজতে যুদ্ধত এণ্ট্ৰি এইবাৰ চীনৰ বন্ধ হ'ব লাগিব ইৰাণৰ ওপৰত নিৰ্বিচাৰ আক্ৰমণ আমেৰিকা ইজৰাইলক সকিয়নি দি ইৰাণৰ পক্ষ ল'লে চীনে ইৰাণত বন্ধ হ'ব লাগিব সেনাৰ শক্তি প্ৰদৰ্শন খেমেনি হত্যাৰ পিছতে আমেৰিকাৰ বিৰুদ্ধে আক্ৰমণাত্মক ইৰাণ 14টাকৈ আমেৰিকান ঘাটিত আক্ৰমণ ইৰাণৰ আক্ৰমণত বহু আমেৰিকান সেনাৰ নিহত হোৱাৰ অনানুষ্ঠানিক তথ্য মধ্যপ্ৰাচ্যত যুদ্ধ কৰি মহাবিপদত পৰিছে এতিয়া আমেৰিকা আৰু ইজৰাইল এতিয়া আগবঢ়োৱা আজি পৰৱৰ্তী গুৰুত্ব উজনিত নহয় এবাৰ গুৱাহাটীত আৰম্ভ মিয়া খেদা অভিযান গুৱাহাটীত মিয়া খেদিবলৈ ওলাই আহিল হিন্দু যুৱ ছাত্ৰ পৰিষদ মিয়ামুক্ত অসম গঢ়াৰ লক্ষ্যৰে গুৱাহাটীৰ ভিন্ন প্ৰান্তত দলটোৰ অভিযান দিলে মিয়াক কামৰ পৰা বিৰত ৰাখক আৰু অসম বচাওক শ্লোগান গুৱাহাটীৰ চিৰিয়াখানা চান্দমাৰী উৰণ সেতু লাল গণেশত অভিযান গৃহ কাৰ্যালয় উৰণ সেতু নিৰ্মাণ প্ৰতিষ্ঠানলৈ স্মাৰক পত্ৰ প্ৰেৰণ মিয়া শ্ৰমিক কামত নিয়োজিত হৈ থাকিলে শীঘ্ৰেই বিতৰণৰ দাবী মিয়াৰ স্থানত খিলঞ্জীয়া শ্ৰমিকক নিয়োগ কৰিবলৈ আহ্বান সংগঠনটোৰ মিয়াক কাম দিলে অবাঞ্ছিত ঘটনা ঘটিব পাৰে বুলি দিলে হুংকাৰ উজনিত নহয় এবাৰ গুৱাহাটীত আৰম্ভ মিয়া খেদা অভিযান আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ বিনামূলীয়া এটকাও নিদিয়াকৈ লাভ কৰিব দাইল চেনি নিমখ মিঠাতেল ৰাজ্যৰ লাখ লাখ পৰিয়াললৈ ভাল খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে ডাঙৰ ঘোষণা সম্পূৰ্ণ বিনামূলীয়া হ'ব ৰেচনৰ সামগ্ৰীৰ বাবে কোনো পৰিয়ালে এটকা এটাও খৰচ কৰিব নালাগে এটকাও নিদিয়াকৈ লাভ কৰিব দাইল চেনি নিমখ মিঠাতেল নিৰ্বাচনৰ পাছত সকলো ৰেচন হ'ব সম্পূৰ্ণ বিনামূলীয়া কিন্তু ইয়াৰ বাবে এটা বিশেষ কাম কৰিব লাগিব ৰাইজে বিজেপিক ভোট দি নিৰ্বাচনত জিকাব লাগিব বিজেপিয়ে চৰকাৰ গঠন কৰিলেহে এই সকলো হ'ব বিনামূলীয়া মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ আমেৰিকা আক্ৰমণ কৰিবলৈ হাজাৰ সেনা সাজু US সেনাৰ ওপৰত আক্ৰমণ ইৰাণৰ আমেৰিকা আক্ৰমণ কৰিবলৈ হাজাৰ সেনা সাজু
ইৰাণে সাজু কৰিছে শক্তিশালী মিছাইল ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ ফোন ইৰাণৰ খামেনিলৈ ইৰাণক অস্ত্ৰ যোগান ধৰিবলৈ সাজু ৰাছিয়া আমেৰিকাৰ সেনাৰ ওপৰত ইৰাণ সেনাৰ বিধ্বংসী আক্ৰমণ আমেৰিকান সেনা চাউনীত হাহাকাৰ অৱস্থা হঠাৎ মধ্যপ্ৰাচ্যৰ 8 দেশক আক্ৰমণ ইৰাণৰ আমেৰিকাৰ সেনা থকা 8 দেশৰ বিৰুদ্ধে প্ৰতিশোধ ৰমজান মাহত যুদ্ধ আৰম্ভ কৰি বিপদত আমেৰিকা ইজৰাইল ডুবাই আবুধাবি ৰিয়াদ দুহাকে ধৰি কেইবাখনো চহৰত আক্ৰমণ মধ্যপ্ৰাচ্যৰ ইউএছৰ সামৰিক ঘাটিত বেলিষ্টিক মিছাইলেৰে আক্ৰমণ ইৰাণে বাহৰেইন কুৱেইট কাটাৰ UAEত থকা চাউনীত এটেক ইজৰাইলৰ পিছত ইৰাণৰ আমেৰিকাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা ইৰাণে একেলগে 8খন দেশৰ বিৰুদ্ধে ললে প্ৰতিশোধ আমেৰিকাৰ নৌসেনাৰ ঘাটিসমূহ টছ-নছ ইৰাণৰ সমগ্ৰ মধ্যপ্ৰাচ্যত বাজিছে যুদ্ধৰ চাইৰেন ইৰাকত মিছাইল আক্ৰমণত 2জনৰ মৃত্যু কাটাৰত মোবাইলে বাজিছে সতৰ্কবাণী মানুহক আশ্ৰয় বিচাৰিবলৈ আহ্বান কাটাৰৰ আকাশমাৰ্গ বন্ধ কৰাৰ লগতে সকলো বিমান সেৱা বাতিল হয় আত্মসমৰ্পণ নহলে নিশ্চিত ধ্বংসৰ বাবে সাজু হওক আজি নিশা শেষ নিশা ইৰাণৰ আৰ্মি আৰু সুপ্ৰিম লিডাৰৰ ইৰাণৰ নাগৰিকক আজি নিশা ঘৰৰ বাহিৰ নহবলৈ আহ্বান ট্ৰাম্পৰ আজি নিশা ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'ব ইৰাণ সমগ্ৰ মধ্যপ্ৰাচ্যত বাজিছে এতিয়া যুদ্ধৰ চাইৰেন